হ্যালো ফ্রেন্ডস, কি খবর আপনার? আশা করো সকলো ভালে আছে আর সদায় যাওয়ার নিচিনাক। আজ আমি আহিলো হোটেল গ্রান্ড হেরিটেজ, অর্থাৎ আমি থাকা হোটেলের পর ওলা আহিলো আর এটা আমি গৈছো রেস্টুরেন্টলৈ। ব্রেকফাস্ট করে লো, ব্রেকফাস্ট করে লই আমি আজি যাম বান্দ্রা আর বান্দ্রার যাই চাম ফিল্ম স্টার সকলের ঘরবিলাক চাম, গোটে চাই থাকা ঘুরে শেষলৈকে। আর আমি যাম এটা ডাইরেক্ট গ্যালেক্সি অ্যাপার্টমেন্ট সলমান ভার ঘর লো। কেনকা লাগে জানো? ভাল লাগিছে। আমি তো উবের মাতিছো, উবের আহিছে আর আমি বুকিং করা গাড়ি আহি পালে এইখানে হয়েছে। আমি বুকিং করা গাড়ি আর আমি গোটেকজন বহিলো, বহিলো মানে যাম বান্দ্রা। মই বহিলো, মই বারো আগতে বহিলো আর বাকিজন বহিল সেইফালে। আর আমি গোটেকজনে লগ লাগি এনেক গৈছো। এইকজন হয়েছে মোট ফ্রেন্ড, আমি আইছিলো ছয়জন। আমি গৈছো কত যাম কি যাম সকল দেখে যাম, চাই থাক ভিডিওটি শেষলৈকে। আর এইখন হচ্ছে দুইতলা বাস, আমার তাতে গড়িত নাই বারো, কিন্তু ইয়াতে বহুত আছে দুইতলা বাস। আর আমি এটা আহি পালো বান্দ্রা আর নামিল গাড়ির পরাই। আর আমি এটা আহি পালো গ্যালেক্সি অ্যাপার্টমেন্ট, এই আছে সম্মান আমার ঘর গ্যালেক্সি অ্যাপার্টমেন্ট। এটি হচ্ছে সম্মান আমার ঘর গ্যালেক্সি অ্যাপার্টমেন্ট। আর এইটি হচ্ছে সলমান খানের বিল্ডিং আর তার আগফালে হচ্ছে এখন মস্ত ডাঙর সাগর। আর আমি চালো সলমান খানের ঘর, এয়া আপনাদেরকে দেখা পালে। এয়া আর তলফালে আছে দোকান। আর আমি সলমান খানের ঘরের পর আহিলো আর এটা আমি খোজকাড়ি গৈ আছো শাহরুখ খানের ঘর চাব গৈ আছো। সলমান খানের ঘরের পর মানে শাহরুখ খানের ঘর বেশি নহয়, ওচরতে আছে, গতি এখানে আমি অল্প খোজকাড়ি গৈ আছো আর গৈ। আর আমি আহিলো এতিয়া অল্প সাগরের ফালে, চাও কি ধুনীয়া পরিবেশ। মানে এই রাস্তাটোর সেইফালে আছে সলমান খান, শাহরুখ খান, জন ইব্রাহিম এনেক ফিল্ম ষ্টাৰসকলৰ ঘর, আর এইফালে আছে এনেক আরব মহাগর। আমি তাত সলমান খানৰ ঘৰ চালো, সাগৰ চালো, এতিয়া আমি যাই আছো শাহরুখ খানৰ ঘৰ চাব যাই আছো। সলমান খানৰ ঘৰৰ পৰা অলপ আগত শাহরুখ খানৰ ঘৰ আছে, এতিয়া আমি শাহরুখ খানৰ ঘৰ চাব যাই আছো। আৰু আমি সলমানৰ ঘৰ চাই সলমানৰ ঘৰৰ পৰা খোজকাঢ়ি আহিছো শাহরুখ খানৰ ঘৰলৈকে, তাৰ মাজত আমি সাগৰ চালো আৰু সলমানৰ ঘৰৰ পৰা শাহরুখ খানৰ ঘৰলৈ আহি থাকিলে মাজতে পাইছো জন ইব্রাহিমৰ ঘৰ। আৰু এইটো হৈছে জন ইব্রাহিমৰ ঘৰ, চাওক আপোনালোকে।
ঘর আমি তাত এতিয়া সলমানৰ ঘৰ চালো তাৰপিছত জনাব্ৰহ্মৰ ঘৰ চালো আৰু এতিয়া আমি সোঁফালে যাই আছোঁ শ্বাহৰুখ খানৰ ঘৰ চাব যাই আছোঁ শ্বাহৰুখ খানৰ ঘৰ আছে অক্ষয় কুমাৰৰ ঘৰ আছে আৰু তাৰিখৰ চবৰ ঘৰ আছে বুলি গম পাইছোঁ এতিয়া বৰ্তমান যাই আছোঁ আমি শ্বাহৰুখ খানৰ ঘৰলৈকে আপোনালোকক দেখুৱাই আছোঁ চাৰিটা ঘৰত শিকলৈকে আৰু এইটো হৈছে শ্বাহৰুখ খানৰ ঘৰ ইয়াতে শ্বাহৰুখ খানে ইয়াতে দেখা নাই বোলে এইটো হৈছে শ্বাহৰুখ খানৰ ঘৰ আৰু এইটো হৈছে শ্বাহৰুখ খানৰ ঘৰ আপোনালোকে শ্বাহৰুখ খানে মানে বাৰ্থডে দিনা আহিবলে এইখিনি দেখা দিয়ে আৰু এইটো হৈছে শ্বাহৰুখ খানৰ ঘৰ আৰু ভিতৰতো যাব নিদিয়ে তাতে ঘৰৰ আগতে আমি এনেকৈ অলপ সোমাই থাকিলোঁ গোটেইকেইজনে চালোঁ শ্বাহৰুখ খানৰ ঘৰ এই পিছফালে যে আছে পিঞ্জিৰা নিচিনা সেইখিনিত মানে ঈদৰ দিনা শ্বাহৰুখ খান আহি কিনে দেখা দিয়ে তাৰপৰা আৰু সলমান খান আৰু জন আব্ৰাহামৰ নিচিনা শ্বাহৰুখ খানৰ ঘৰৰ ঠিক আগফালে আছে এনেকৈ সাগৰ ধুনীয়া পৰিৱেশ মানে ঘৰৰ পৰা ধুনীয়াকৈ সাগৰ চাই থাকিব পাৰে সাগৰ দেখা পায় এইটো হৈছে শ্বাহৰুখ খানৰ ঘৰ আৰু শ্বাহৰুখ খানৰ ঘৰৰ ঠিক আগতে এইবিলাক হৈছে সাগৰ সাগৰ এই লাইনটো এই লাইনটো চব আছে সলমান খান শ্বাহৰুখ খান প্ৰদীপ প্ৰেমৰ কাৰিকৰ চব চব ঘৰবিলাক চব এই লাইনটোতে আছে এই লাইনটোতে ঘৰবিলাক আছে এইবিলাকত তাৰ আগৰ ফালে এনেকৈ সাগৰ আছে আৰু আমি শ্বাহৰুখ খানৰ ঘৰৰ পৰা প্ৰায় এক কিলোমিটাৰমান খোজকাঢ়ি আহিলোঁ মানে চি লিট ব্ৰিজখন চাব আহিলোঁ এইখন হৈছে মুম্বাইৰ চবতকৈ ফেমাছ ব্ৰিজ এইখন মানে সাগৰৰ মাজত আছে সেইকাৰণে চি লিট ব্ৰিজ বুলি কোৱা হয় এইখন মানে হিন্দী চিনেমাত প্ৰায় বহু চিনেমাতে দেখুৱায় আৰু যিসকলে মুম্বাই আহিছে সেইসকলেতো অৰিজিনেলি দেখা পাইছেই আৰু যিসকলে মুম্বাই অনা সেইকাৰণে নিশ্চয় ব্ৰিজখন চিনেমাত দেখা পাইছেই প্ৰায় এইখিনি মানে পাৰ্কৰ নিচিনা জেগা আৰু ইয়াত মানে ধুনীয়া বহিব জেগা আছে বহি থাকিলে ভাল লাগে ধুনীয়া বতাহ লাগি থাকে আৰু আমি এই ব্ৰিজখনৰ ওপৰতে আহিছোঁ গাড়ীৰে কিন্তু ভিডিঅ' কৰিব নোৱাৰিলোঁ মানে ব্ৰিজখনত যদি ভিডিঅ' কৰে 1200 টকা ফাইন লাগে সেইকাৰণে গাড়ী ড্ৰাইভাৰজনে আমাক ভিডিঅ' কৰিব নিদিলে মানে টুলগেটত আছে টুলগেটত 85 পইচা লয় আৰু তাত কৈ দিয়ে মানে ভিডিঅ' কৰিব নোৱাৰে মানে কৈ দিয়ে তাত আৰু ব্ৰিজখন ইয়াৰ পৰা সৰু আন্ধে কিন্তু ব্ৰিজখন বহুত ডাঙৰ আৰু বহুত দীঘল হয় ব্ৰিজখন আৰু আমি এতিয়া যাম আমিৰ খানৰ ঘৰলৈকে চাৰিটা ভিতৰত আপোনালোকে শিকলৈকে দেখুৱাই আছোঁ আপোনালোককো আৰু এইটো হৈছে আমিৰ খানৰ ঘৰ চাওক আপোনালোকে ঘৰৰ আগত বেছি মানুহ নাই আমি এইকেইজনে আছোঁ যিটো হৈছে আমিৰ খানৰ ঘৰ যিটো ঘৰ সকলোৰে চাবৰ কাৰণে ইচ্ছা থাকে ইয়াত আৰু বেলেগ মানুহ নাই আমি 6 জনে আছোঁ আমিৰ খানক দেখা পোৱাটো বহুত ইয়াৰ ঘৰৰ চিকিউৰিটিবিলাকো দেখা নাপায় মানে কাকো একো সুধিবৰ কাৰণে একো দেখাই নাপায় ইয়াতে আৰু এইটোৱে বান্দ্ৰা মুম্বাই মানে মুম্বাইত গছ গছনি প্ৰায় দেখাই নাপায় এই বান্দ্ৰাতে এনেকৈ গছ গছনি আছে বহুত
সেইকাৰণে চাগে মানে চিনেমাৰ এক্টৰ এক্টনীবিলাক এই বান্ধাৰে থাকে গোটেইবিলাক অলপ ঠাণ্ডা পৰিৱেশ আছে, ইয়াত গছ গছনি আছে, লগতে ওচৰত সাগৰ আছে, ইয়াত মানে পৰিৱেশটো ঠাণ্ডা হৈ থাকে বহুত। আৰু ভিডিঅ'টো মানে বহুত দীঘল হৈ যায় সেইকাৰণে বহুত শ্বৰ্টকৈ দেখুৱাই আছোঁ আপোনালোকক, কিছুমান বস্তু বেছিকৈ মানে শুনা নাই আৰু, যিমান পাৰো শ্বৰ্টকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এইটো হৈছে প্ৰীতিজিন্তাৰ ঘৰ, আৰু তাৰ ঠিক আগফালে আছে এইটো সঞ্জয় দত্তৰ ঘৰ। চ' আপোনালোকে ইয়াতেই থাকে সঞ্জয় দত্ত। আৰু আমি সঞ্জয় দত্তৰ চিকিউৰিটিক সুধিলোঁ সঞ্জয় দত্ত আছেনে নাই বাহিৰত যোৱা বুলি ক'লে, নহ'লে লগ কৰিবৰ কাৰণে চেষ্টা কৰিলোঁ হয়। আৰু পিছফালে সেইটো হৈছে প্ৰীতিজিন্তাৰ বিল্ডিং, মানে একেলগে থাকে সঞ্জয় দত্ত প্ৰীতিজিন্তা। আৰু এয়া হৈছে বেন্দ্ৰা, মানে ভিডিঅ'টো বহুত শ্বৰ্টকৈ বনাবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াতে বহুত এক্টৰ এক্টনীবিলাকৰ ঘৰ আছে, কিন্তু সেইবিলাক মানে কিছুমান উঠোৱা নাই আৰু কিছুমান উঠাইছোঁ কেমেৰাত। ইয়াতে দিলীপ কুমাৰৰ ঘৰ আছিল আৰু আৰু কাৰোবাৰ ঘৰ আছিল, কিন্তু আমি উঠোৱা নাই সেইবিলাক, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায়। আৰু এইটো হৈছে শ্বাহৰুখ খানৰ ৱাইফ গৌৰী খানৰ বিল্ডিং, মানে আমি গাড়ীৰ পৰা নমা নাই আৰু অ'টো ড্ৰাইভাৰজনে দেখা দিলে, আমি এনেকৈ চালোঁ। আৰু আমি এতিয়া গৈছোঁ অমিতাভ বচ্চনৰ ঘৰ চাবলৈ। অমিতাভ বচ্চনৰ ঘৰ ইয়াৰ পৰা অলপ দূৰত আছে, ওচৰত নহয়। এতিয়া গৈছোঁ অমিতাভ বচ্চনৰ ঘৰলৈ আৰু আপোনালোকক দেখুৱাইছোঁ বিগ বি অমিতাভ বচ্চনৰ ঘৰ, গতিকে চাৰিটা ভিতৰটো শেষলৈকে। আৰু এইটো হৈছে অমিতাভ বচ্চনৰ ঘৰ, মানে অমিতাভ বচ্চনৰ ঘৰ আগত ফটো তোলা আৰু ভিডিঅ' কৰা এলাও নাই, সেইকাৰণে আমি ভিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু এয়াই হৈছে মুম্বাইৰ ফেমাছ প্লেচ জুহু বীচ। আৰু ইয়াত এতিয়া আমি গা ধুম, গা ধুই ইয়াৰ পৰা যাম আকৌ ফেমাছ প্লেচ মেৰিন ড্ৰাইভ, গতিকে চাই থাক ভিডিঅ'টো শেষলৈকে। আৰু মানে ইয়াত মুম্বাইত মাস্ক খুলিবই নোৱাৰি, মাস্ক খোলাৰ লগে লগে 200 টকা ফাইন, মানে চাৰিওফালে পুলিচ চিকিউৰিটি আছে, আপুনি যদি মাস্ক নমাই থৈ দিছে অন্তৰৰ পৰা আপোনাক ফটো তুলিব আৰু ফটো আপোনাক দেখাব আৰু 200 টকা ফাইন। মই 200 টকা ভৰিলোঁ, জাষ্ট অলপমান মাস্ক তলত নমাই দিছিলোঁ মাত্ৰ। আৰু ইয়াতে মুম্বাইত গাড়ীৰ জাম বহুত, জুবিনদা ঠিকে কৈছিল, মুম্বাইৰ মানুহৰ আধা লাইফ মানে গাড়ীৰ জামতে গুচি যায়। আৰু আগৰ ফালে কাৰ বিল্ডিং সেইটো আপোনালোকে অনুমান কৰিব পাৰিছেনে? হয়, সেইটো হৈছে ভাৰতৰ সকলোতকৈ ধনী মানুহ মুকেশ আম্বানীৰ বিল্ডিং। এয়া চাওক মুকেশ আম্বানীৰ বিল্ডিং। আৰু এতিয়া আমি আহি পালোঁ মেৰিন ড্ৰাইভ, এয়া হৈছে মুম্বাইৰ ফেমাছ প্লেচ মেৰিন ড্ৰাইভ। ইয়াতো বহুত চিনেমা শ্বুটিং কৰা হৈছে, বহুত চিনেমাত এইখিনি জেগা দেখুৱায় মেৰিন ড্ৰাইভ। আৰু ইহঁতক চা, অসমৰ পৰা মুম্বাইত আহি মেৰিন ড্ৰাইভত বহি কি বিন্দাছ হাৱা খাই আছে চাওক।
আৰু আমি এনেকৈ মেৰিন ড্ৰাইভত প্ৰায় 2 ঘণ্টামান টাইম থাকিলোঁ। এতিয়া আৰু ৰুমলৈ যাওঁ হোটেলত। আগতে এইখন কিবা ডাঙৰ ষ্টেডিয়াম আছে, ইয়াতে বোলে ডাঙৰ ডাঙৰ ক্ৰিকেট খেলাবিলাক হৈ থাকে। ষ্টেডিয়ামখনৰ নাম কি নাজানো সেইটো। আৰু এতিয়া লাহে লাহে গধূলি হৈ গ'ল আৰু এই আছে মেৰিন ড্ৰাইভৰ গধূলিৰ পৰিৱেশ। চাওক আপোনালোকে কি মজা লাগে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, আৰু যদি আগলৈ এনেকুৱা ভিডিঅ' চাই থকা বিচাৰে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। থেংক ইউ।